নমস্কাৰ ND24 চাই থকাৰ বাবে আপোনাক ধন্যবাদ দুপৰীয়াৰ অতিথি অনুষ্ঠানটিলৈ মই স্বৰ্ণালী আপোনালোক আটাইকে স্বাগতম জনাইছো আৰু আজি এই অনুষ্ঠানটিলৈ আমন্ত্ৰণ কৰি আনিছো জ্যেষ্ঠ চিকিৎসক ডক্টৰ জয়ন্ত প্ৰসাদ শৰ্মাক আপোনাক স্বাগতম জনাইছো এই অনুষ্ঠানটিৰ মাজলৈ আৰু যেহেতু এই বৰ্তমান সময়ত খুব বেছি ভাইৰেল জনিত ৰোগৰ সংক্ৰমণ যথেষ্ট বেছি হৈছে গতিকে আপুনিও ভাইৰেল ৰোগত আক্ৰান্ত হৈছে নেকি বা এসপ্তাহে ভাইৰেল ৰোগত আক্ৰান্ত হৈ আপুনি দুৰ্বল হৈ পৰিছে নেকি জিভাৰ সোৱাদ হ্ৰাস পাইছে নেকি বা শৰীৰৰ অবস বহুত বেছি হৈছে নেকি ভাইৰেল ৰোগৰ পৰা কেনেকৈ আপুনি উপশম পাব পথাৰত কৰ্মৰত বিশেষকৈ কৃষক বা শ্ৰমিকে কিদৰে লব নিজৰ যতন বা গৰমত মূৰ্ছা যোৱা প্ৰসাব জলাপুৰা হোৱা এনে ধৰণৰ সমস্যা আপোনাৰ হৈছে নেকি বা গৰমৰ ফলত হোৱা ছালৰ ৰোগৰ কথাও আমি আজি পাতিম ডায়েৰিয়া জন্ডিস টাইফয়েড ৰোগ কি ধৰণে উপশম কৰিব পাৰি গতিকে এই সকলোবোৰ সমস্যাৰ সমাধান আজি লৈ আহিছো আমাৰ এই অনুষ্ঠানটিত আৰু যেহেতু ষ্টুডিঅত উপস্থিত আছে জ্যেষ্ঠ চিকিৎসক ডক্টৰ জয়ন্ত প্ৰসাদ শৰ্মা গতিকে অনুষ্ঠানটি লাইভ হৈ আছে আপোনালোকে ফোন কৰিব পাৰে টিভি স্ক্ৰিনত ফোন নম্বৰ দিয়া আছে ফোন নম্বৰ দুটি হৈছে 0361223903 আৰু আনিটি নম্বৰ হৈছে 223904 গতিকে এই দুটি নম্বৰত আপোনালোকে ফোন কৰি আপোনালোকে আপোনালোকৰ সমস্যাৰ যেটো স্বাস্থ্যজনিত সমস্যাৰ সমাধান লৈ তেখেতে আহিছে সেই সমাধান লওক প্ৰথমে এগৰাকী দৰ্শক লব বিচাৰিছো হয় আপোনাক স্বাগতম জনাইছো এই অনুষ্ঠানটিৰ মাজলৈ আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ সমস্যাটো কওক হেল্ল হয় মই হেল্ল হয় কওক মই বঙাইগাঁৱৰ পৰা কৈছো প্ৰীতম অধিকাৰী হয় মোৰ ছোৱালীজনীৰ বয়স 5 বছৰ যোৱা 20 দিন আগতে তাই জ্বৰ বহুত টেষ্ট কৰিব দিলে ব্লাড টেষ্ট 20 দিন মান পিছত আকৌ জ্বৰ মানে খুব জ্বৰ উঠে জ্বৰ 103 160 উঠে মেডিচিন খুৱাই দিয়াৰ পিছত ভাল হৈ যায় এইবাৰ ডক্টৰ দেখুৱাওঁতে এণ্টিবায়টিক দিছে আগৰবাৰৰ এণ্টিবায়টিক দিছিলে 10 দিন খাব দিছিলে এইবাৰো দিছে তেনেকে এইবাৰ খুৱাইছো কিন্তু একেবাৰে কমি যোৱা নাই আৰু খুব দুৰ্বল হৈ আছে মূৰ দাঙিবই নোখোজে এইটো সমস্যা আচ্ছা অধিকাৰী সাহেব ভাল পালো আপোনাৰ প্ৰশ্নটো শুনি পেলাই কিন্তু কথাটো হ'ল যে আপোনাৰ ছোৱালী যদি দুবাৰ 10 দিনৰ ভিতৰত দুবাৰ বেছিকৈ জ্বৰ উঠিছে আৰু দৰৱ খোৱাৰ পিছতো যদি জ্বৰ যদি কমা নাই আৰু তেওঁ যদি মূৰ্ছা গৈছে একেবাৰে শুকাই গৈছে খুব দুৰ্বল হৈ গৈছে আই থিংক মই ভাবোঁ যে ফোনত কোৱাতছে আপুনি এজন ওচৰত চিকিৎসা কেন্দ্ৰত যাওক হয়তো আপোনাৰ ছোৱালীজনীৰ বেলেগ বেমাৰো কিবা হ'ব পাৰে ধৰক যে আজিকালি এই বতৰত বহুত ধৰণৰ ভাইৰেল ফিভাৰ আছে যেনেকৈ জাপানিজ এনকেফেলাইটিছ হয় ডেংগু হ'ব পাৰে মেলেৰিয়া হ'ব পাৰে টাইফয়েড হ'ব পাৰে গতিকে পৰীক্ষা কৰিলে সেইবোৰ ধৰা পৰা যাব আৰু যদি জাপানিজ এনকেফেলাইটিছ বা টাইফয়েড বা ডেংগু জাতীয় হৈছে হয়তো আপোনাক হস্পিটেলত ভৰ্তি কৰি আপোনাৰ ছোৱালীক হস্পিটেলত ভৰ্তি কৰি পেলাই চিকিৎসাটো কিন্তু প্ৰদান কৰিব লাগিব সেয়েহে মোৰ অনুৰোধ আপুনি দেৰি নকৰাকৈ আপুনি নিকটতম বঙাইগাঁৱতো হস্পিটেল কেইবাখনো আছে ভাল হস্পিটেল আছে হস্পিটেলত যাওক এবাৰ তাৰে ডক্টৰৰ লগত যোগাযোগ কৰক আপোনাৰ ছোৱালীজনীক ভালকৈ পৰীক্ষা কৰক তাৰপিছত সঠিক চিকিৎসা ল'লে মই ভাবোঁ আপোনাৰ ছোৱালীজনী ভাল পাব আৰু যেতিয়ালৈকে আপুনি ডাক্তৰৰ ওচৰত নাযায় জ্বৰটো কমাবৰ কাৰণে জলপট্টি অলপ কৰিব পাৰে ঘৰত আৰু তেখেতক খুব ফ্লুইডছ দিব তাৰমানে পানীৰ চৰবত নেমু টেঙাৰ চৰবত কুঁহিয়াৰৰ ৰস ডাবৰ পানী সেইবোৰ দি থাকিব আৰু ভোকো চাগে নাই ভোক কমি গৈছে গতিকে যি খাব বিচাৰে এই খোৱা বস্তুখিনি তেওঁক দি থাকিব অলপ শাৰীৰিক ষ্ট্ৰেংথ এটা আহিব ইন দ্য মিন টাইম যিমান জল্দি পাৰে ডক্টৰৰ ওচৰত এবাৰ যাওক হস্পিটেলত যাওক হস্পিটেলত ভৰ্তি কৰিব হয়তো লাগিব পাৰে তাৰপিছত নিশ্চয় তেখেত ভাল হৈ যাব নিশ্চয় ধন্যবাদ জনাইছোঁ দৰ্শকগৰাকীক এতিয়া মই প্ৰশ্নটো কৰিব বিচাৰিছোঁ আপোনাক যে এতিয়া যিসকলে জ্বৰত আক্ৰান্ত হৈছে বিশেষকৈ মানে ভাইৰেল বুলি আমি কৈছোঁ ইমান বেছি কষ্টকৰ হৈছে বা এসপ্তাহ 10 দিনলৈকে তেওঁলোকে ভুগিবলগীয়া হৈছে বা একেবাৰে গৈ চিকিৎসালয়ত এডমিট হ'বলগীয়াও অৱস্থা এটা হৈছে কি কাৰণে হৈছে বা এইটো কি ধৰণৰ ভাইৰাছ আচ্ছা খুব সুন্দৰ প্ৰশ্ন স্বৰ্ণালী একচুৱেলি সচৰাচৰ আগতেও আমাৰ ছিজনেল চেঞ্জ যেতিয়া হয় নহয় ভাইৰাছৰ এটা ইনক্ৰিজ এটা হয় বাঢ়ি যায় কিন্তু এইবাৰ কি হৈছে আমাৰ কেইবাটাও ভাইৰাছ একেলগে লগ লাগিছে আৰু ইতিমধ্যে গভৰ্ণমেণ্ট তথ্যমতেও দেখা গৈছে যে অলৰেডি ডেংগু কেছ পজিটিভ হৈছে অসমত জাপানিজ এনকেফেলাইটিছ কেছ পজিটিভ হৈছে H3N2 ভাইৰাছ ইনফ্লুৱেঞ্জা ভাইৰাছ যাক কয় সেই কেছো পজিটিভ হৈছে তাৰমানে গোটেইকেইটা ভাইৰাছ কিন্তু অলৰেডি আমাৰ এনভাইৰনমেণ্টত চলি আছে এভেইলেবল সেয়েহে ৰোগীজনৰ কোনটো ভাইৰাছ হৈছে সেইটো ডাক্তৰৰ ওচৰত যাব লাগিব ডাক্তৰজনে পৰীক্ষা নিৰীক্ষা কিবা কিবি কৰিব তাৰপিছত সেই সঠিক ট্ৰিটমেণ্টটো ল'ব লাগিব ইয়াতে এটা কথা কওঁ যে ভাইৰাছৰ কিন্তু বেষ্ট ট্ৰিটমেণ্ট ইজ প্ৰিভেনশ্যন আমি যদি বাচি থাকিব পাৰোঁ তাতকৈ ভাল একো নাই কাৰণ আজিৰ দিনত জাপানিজ এনকেফেলাইটিছৰ কিয়ৰ নাই নো কিয়ৰ কোনো এণ্টিভাইৰালছ আজিলৈকে ডাইৰেক্টলি তৈয়াৰ হোৱা নাই যে জাপানিজ এনকেফেলাইটিছ বীজাণুটোক ডাইৰেক্টলি এটেক কৰিব পাৰিব যেনেকৈ HIV ভাইৰাছৰ কাৰণে এণ্টিভাইৰেল দৰৱ আছে আমাৰ কিন্তু জাপানিজ এনকেফেলাইটিছৰ কাৰণে এতিয়াও এণ্টিভাইৰেল
নাই আমি সিস্টেমেটিক ট্ৰিটমেণ্ট কৰিব লাগিব আৰু 4জন যদি ৰোগী জাপানিজ এনকেফেলাইটিছ আক্ৰান্ত হয় 30% মৰ্টেলিটি তাৰমানে এজন ঢুকাবই আৰু বাকী 3জন হয়তো এজন আৰ্লি ষ্টেজত ধৰাৰ পৰা তেওঁ একদম সম্পূৰ্ণ ভাল হ'ব কিন্তু বাকী দুজনৰ অলপ হ'লেও কিবা অলপ নহ'লেও নিউৰলজিকেল ডিসঅৰ্ডাৰ ৰৈ যায় থাকি যাব সেইকাৰণে মোষ্ট ইম্পৰ্টেণ্ট জাপানিজ এনকেফেলাইটিছ হওক বা বেলেগ ধৰণৰ এনকেফেলাইটিছো হওক প্ৰিভেনশ্যন আৰু প্ৰিভেনশ্যন কেনেকৈ কৰিব লাগে আমি কথা পাতিম এগৰাকী দৰ্শক আছে লৈছো হয় আপোনাক স্বাগতম জনাইছো এই অনুষ্ঠানটিৰ মাজলৈ আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ প্ৰশ্নটো কৰক হেল্ল' হেল্ল' হয় কওক মই ৰিচাই কৈছিলো আজাৰৰ পৰা হয় মোৰ মানে 15 দিন মানে হ'ল মূৰত জ্বৰ হৈছিলে খাইছে পেৰাচিটামল দিছিলে আৰু এণ্টিবায়টিক দিছিলে জ্বৰটো মানে ভাল পাওঁ পালেও মানে দুৰ্বল বিৰাট আৰু মোৰ মানে বিপি হাই থাইৰয়ড আছে চুগাৰ আছে আৰু কলেষ্ট্ৰল আছে এতিয়া মই মানে বহুত দুৰ্বল আৰু মানুহটো খোৱা লোৱাৰ ইচ্ছা নাযায় একো সোৱাদ নাপাওঁ কিবাটো শুকাই যায় এতিয়া ছাৰে কিবা এটা মানে উপদেশ দিলে ভাল পাওঁ হয় উপায় এটা দিব লাগে দিম তেতিয়াহ'লে কোনো কথা নাই কিন্তু এইটো একদম ভাইৰেল ফিভাৰৰ খুব কমন হেৰি ভাইৰেল ফিভাৰৰ পৰা যেতিয়া মানুহজন আৰোগ্য হয় নহয় শৰীৰটোক কিন্তু বহুত দুৰ্বল কৰি পেলায় হা গোটেই মানুহৰ খাব মন নাযায় লেথাৰ্জি লাগে উইক লাগে স্বাভাৱিক কামখিনি কৰিব মন নাযায় সেয়েহে মই প্ৰথমতে কৈছোঁ সদায় কওঁ যে ফ্লুইডছ অৰ্থাৎ পানী মেক্সিমাম পানী খাই থাকিব লাগিব ঘনাই ঘনাই পানী খাই থাকিব পানীটো অনপতে খাই থাকিব মন নাযায় গতিকে মাজে মাজে চৰবত খাব নিমু টেঙা চৰবত খাব কুঁহিয়াৰৰ ৰস খাব ডাবৰ পানী খাব গতিকে আপুনি বস্তুটো সোৱাদ কৰি পেলাই আপুনি খাব লাগিব আপোনাৰ যিহেতু ডায়েবেটিছ আছে বুলি কৈছে গতিকে আপুনি চেনিটো কিন্তু নাখাব যদিও মই এইখিনি খাব দিছোঁ আপুনি চেনিটো কিন্তু নিমু টেঙা চৰবত হওক চেনি বস্তুটো আপুনি কিন্তু আঁতৰাই পেলাই বাকীখিনি বস্তু খাব 2 নম্বৰ কথা আমি যেতিয়া মেডিকেলৰ ছাত্ৰ আছিলোঁ তেতিয়া কিন্তু বেলেগ বেলেগ বেমাৰত খোৱাটো আমাৰ ষ্টপ কৰিছিল এইটো বস্তু খাব নালাগে এইটো বস্তু খাব নালাগে এইটো বস্তু খাব নালাগে বিশেষকৈ আমাৰ লিভাৰত এফেক্ট হোৱা বেমাৰখিনি কিন্তু আজিৰ দিনত আমি কওঁ যে মানুহজনে যিহেতু অলৰেডি ৰুচি নাই খাব নোৱাৰে গতিকে যিয়ে খাই ভাল পায় সব বস্তু খাব লাগে গতিকে খালেহে আপুনি আৰোগ্য হ'ব গাত শক্তিটো পাব গতিকে যিমান জলদি পাৰে খাওক আৰু মই ভাবোঁ লাহে লাহে 10 দিন 15 দিন 20 দিন এক মাহৰ ভিতৰত আপুনি সম্পূৰ্ণ ভাল হ'ব কিন্তু ইয়াতে এটা কথা কওঁ আপোনাৰ কিন্তু ডায়েবেটিছটো কণ্ট্ৰল কৰিব লাগিব ব্লাড প্ৰেছাৰটো বেছি আছে বুলি ক'লে সেইটো কণ্ট্ৰল কৰিব লাগিব আৰু থাইৰয়ডৰো দৰৱ খাব লাগিব কলেষ্ট্ৰলে মানুহজনক ইমান উইক কৰি নেপালা ইমিডিয়েটলি কিন্তু এই 3টা বেমাৰ কিন্তু আপুনি যদি কণ্ট্ৰলত নাৰাখে আপুনি কিন্তু যথেষ্ট উইক হৈ যাব সেয়েহে আপুনি কিন্তু এইখিনি নিয়ন্ত্ৰণ কৰাটো খুব আৱশ্যক নিশ্চয় আন এগৰাকী দৰ্শক আছে লৈছোঁ আপোনাক স্বাগতম জনাইছোঁ আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ সমস্যাটো কওক কি হৈ আছে হেল্ল' নমস্কাৰ হয় মই গুৱাহাটীৰ পৰা কৈছোঁ হয় হয় মানে জিভাত বগা বগা গুটি উঠি হয় ন সেইটো কিহৰ কাৰণে হয় ক'ব পাৰিব নেকি বাৰু কিহৰ ডেফিচিয়েঞ্চি মানে ওকে এটো খুব কমন বস্তু এটা হেতু একচুয়ালি মাল্টিপল বি কমপ্লেক্স ভিটামিনৰ যদি ডেফিচিয়েঞ্চি হয় B6 বা B12 ভিটামিনৰ যদি ডেফিচিয়েঞ্চি হয় বা কাবাৰ লিভাৰৰ যদি অলপ প্ৰবলেম হয় হেবোৰ মানুহৰ হেই জিভাত সৰু সৰু গুটি কিছুমান দেখা পায় তাৰ উপৰিও আমাৰ যদি ডেন্টাল কিছুমান মানুহৰ ডেঞ্চাৰ্স লগোৱা থাকে বা দাঁতবোৰ যদি অখৰা মখৰা হয় বাইটস কিছুমান যদি হয় ইৰেগুলাৰ ডেন্টিশন যদি হয় তেখেত সকলৰ এটো হ'ব পাৰে গতি আপুনি বাছি কেনেকৈ থাকিব একদম সহজ ঘৰৰ উপায় শুদ্ধ সৰিহৰ তেল আপুনি আঙুলি যদি সদায় জিভাত সদায় লগাই বা গামস্কিন যদি সদায় লগাই থাকে ন ইয়াৰ পৰা বাছি থাকিব আৰু 2 নম্বৰ আপুনি বি কমপ্লেক্স ভিটামিন ৰেগুলাৰলি খাব লাগিব 3 নম্বৰ শাক পাচলি আৰু বেছি কৰি খাব এই গুটি গুটিৰ পৰা আপুনি নিশ্চয় বাছি থাকিব পাৰিব আন এগৰাকী দৰ্শক আছে লৈছোঁ হয় পৰিচয়টো দিয়ক আৰু প্ৰশ্নটো কৰক আপোনাৰ হেল্ল' নমস্কাৰ হয় কওক মই উদালগুৰি জিলাৰ টংলাৰ পৰা ক'লো হয় হয় মোৰ মাৰ মানে পেচাব জ্বলা পুৰা হৈ থাকে কিবা উপায় আছে নেকি আছে আছে কিয় উপায় নাথাকিব নিশ্চয় কিমান বয়স হৈছে আপোনাৰ মাৰ 36 ও বেছি বয়স হোৱা 36 আৰু আপোনাৰ কিমান বয়স মোৰ এতিয়া 20 বছৰ হৈছে আৰু 20 বছৰ 16 বছৰ আচ্ছা যি নহওক হেতু বাৰু বেলেগ কথা মই মাতটো শুনি পেলাই ইয়ং যেন লাগিল সেইকাৰণে মই সুধিছোঁ বয়সটো যি কি নহওক আপোনাৰ মাক খুব পানী খাব দিব খুব পানী খাব দিব আৰু এলকালি মিক্সাৰ বুলি বস্তু এটা ফাৰ্মাসিত গলে পাব আপুনি হে গৰম 2 চামুচ 1 কাপ পানীত 2 চামুচ মিহল কৰি দিনত দুবাৰ বা তিনবাৰ কৰি একদম ঘনাই ঘনাই এসপ্তাহমান খাব দিব মই ভাবো জলপুৰাটো পেছাবৰ কমি যাব আৰু পেছাবৰ মাইকী মানুহৰ জলপুৰাটো হয়ে সেই কাৰণে কিন্তু খুব পানী খাব লাগে আৰু হে এলকালি মিক্সাৰ যদি ৰেগুলাৰ ব্যৱহাৰ কৰে জলপুৰাটো অটোমেটিক্যালি কমি যাব যদিহে আপোনাৰ কোনো ইউৰিনাৰী ট্ৰেক ইনফেকশন নাই যদি ইউৰিনাৰী ট্ৰেক ইনফেকশন আছে তেতিয়ালে কিন্তু আপুনি এন্টিবায়োটিকৰ ব্যৱহাৰ কৰিব লাগিব আৰু যদি ইউৰিনাৰী ট্ৰেক ইনফেকশন আছে না আপনি কেনে গম পাবো পেছাব জলপুৰাটো থাকিল তাৰ উপৰিও আপোনাৰ জ্বৰ হ'ব আৰু কেতিয়াবা হয়তো পেছাবৰ তেজু যাব পাৰে কেছাবটো বন্ধ হৈ যোৱা না ভাব কিছু যদি জ্বৰ নাই আৰু কেৱল জলপুৰা কৰে আপুনি খুব পানী খাওক আৰু চৰবত খাব মই ভাবো আপুনি লাহে লাহে ভাল পাই যাব
আন এগৰাকী দৰ্শক আছে লৈছো পৰিচয়টো দিয়ক আৰু আপোনাৰ প্ৰশ্নটো কৰক হেল্ল' হয় কওক হেল্ল' হেল্ল' হয় প্ৰশ্নটো কৰক হয় মই লখিমপুৰৰ পৰা কৈছো হয় মোৰ মানে আপোনাৰ অলপ গৰমত ওলালে মানে পাছাব জ্বলা-পোৰা কৰে সেইটো বিষয়ে জানিবলৈ বিচাৰিছিলো একে সমস্যা গতিকে এটাই উত্তৰ খুব পানী খাব চৰপট খাব ORS খাব নেমু টেঙাৰ চৰপট খাব কুঁহিয়াৰৰ ৰস খাব ডাবৰ পানী খাব ঘনাই খাই থাকিব আপোনাৰ জলপোৰ চাব আপোনাৰ আৰু পেচাব যেতিয়া লাগে পেচাবটো বন্ধ কৰি নথব পেচাব লাগিলে য'ত এভেইলেবল ওচৰতে যিটো জায়গা পায় তাতে গৈ আপুনি পেচাবটো ওলাই দিব আপুনি চাব আপোনাৰ জলপোৰটো লাহে লাহে কমি গৈছে এতিয়া আমি অকল প্ৰিভেনশ্যনৰ কথাটো পাতো যেহেতু ভাইৰেল সংক্ৰমণ যেটো হৈছে খুব বেছি ভয়ংকৰ হৈছে যেটো আপুনি কৈছে যে জাপানিজ এনকেফেলাইটিছ বা ডেংগু এনে ধৰণৰ ভাইৰাছবোৰো এতিয়া আহিছে গতিকে প্ৰিভেনশ্যন আমি কি ধৰণে কৰিব পাৰো খুব সুন্দৰ প্ৰশ্ন আৰু আমাৰ ৰাইজেও জানিব লাগে বস্তুটো জাপানিজ এনকেফেলাইটিছ যি মকলো যেহেতু খুব হাই ফেটেলিটি থাকে অলমোষ্ট 30% ফেটেলিটি আছে আমাৰ অসমতো গতিকে আমি কেনেকৈ বাচি থাকিব পাৰোঁ যে প্ৰথমতে বাচি থাকিবৰ কাৰণে জানিব লাগিব বস্তুটো হয় কেনেকৈ এই ডেংগু ফিভাৰে কওক বা জাপানিজ এনকেফেলাইটিছে কওক মহে কামুৰিলে বস্তুটো ট্ৰেন্সমিট হয় মানে আমি মানুহ কিন্তু হোষ্ট নহয় অৰ্থাৎ বেমাৰটো আমাৰ গাত যদি মহে কামুৰে আমাৰ গাৰ পৰা কিন্তু বেমাৰটো নাযায় গোটে মহে গাহৰি যেতিয়া কামুৰে গাহৰি ইনফেক্টেড গাহৰি বা হাঁহ বা পানীত চৰাই সেইবোৰে কিন্তু এনকেফেলাইটিছ বীজাণুটো লৈ ফুৰে গতিকে মহে যেতিয়া তেওঁলোকক কামুৰে মহৰ গাহৰিৰ তেজৰ লগত বীজাণুটো মহৰ গালে আহি যায় তা মহে যেতিয়া আমাক কামুৰে বীজাণুটো কিন্তু আমাৰ গাত ইনজেক্ট কৰি দিয়ে গতিকে বীজাণুটো আমাৰ গাত বিয়পি যায় যেতিয়া বিয়পি যাব আমাৰ বডিৰ এটা নৰ্মেল ইমিউন ৰিয়েকশ্যন এটা আছে ৰেছপন্স এটা আছে সব মানুহটো বেমাৰ নহয় কাবাৰে হয় কিয় নহয় যিসকল মানুহৰ ইমিউন ৰেছপন্সটো ভাল শক্তি আছে ফাইট কৰিব পাৰা মানে ফিজিক্যালি ফাইট নহয় মানে ইমিউন সিস্টেমেৰে ফাইট কৰাৰ কথাটো কৈছো হেতু যিসকল মানুহ কৰিব পাৰে তেখেতসকলৰ কিন্তু আৰু ভাইৰেল লোডটো য'ত কম হয় অৰ্থাৎ মানে 1 মিলিলিটাৰ ব্লাডত কিমান ভাইৰাছ গৈছে হেতু আমি ভাইৰেল লোড বুলি কওঁ এই ভাইৰেল লোডটো য'ত কম হয় তেখেতসকল কিন্তু বেমাৰটোৰ পৰা আক্ৰান্ত নহয় কিন্তু যিসকল মানুহৰ ইমিউনিটিটো কম ধৰক কাবাৰ HIV আছে AIDS আছে কাবাৰ কিডনি ট্ৰান্সপ্লান্ট হৈছে তেখেতে ইমিউনো সাপ্ৰেশন ড্ৰপ খাই থাকিব লাগে বা হাৰ্ট ট্ৰান্সপ্লান্ট বা লিভাৰ ট্ৰান্সপ্লান্ট তেখেতসকল ইমিউনো সাপ্ৰেছিভ ড্ৰপ খাই থাকিব লাগে আৰু যিসকল মানুহৰ বেলেগ মানে ইমিউনো সাপ্ৰেছিভ বেমাৰ থাকে তেখেতসকলৰ কিন্তু আক্ৰান্তৰ চান্সটো অলপ বেছি সেয়ে আমি প্ৰথমতে মহ পৰা বাচি থাকিব লাগিব আৰু কেনেকৈ বাচি থাকো আপুনি যে মানে আমাৰ প্ৰগ্ৰামৰ আৰম্ভণিতে কৈছে বিশেষকৈ গাঁৱত যিসকল কাম কৰে মানুহ যিসকল খেতিয়ক বা দিনে হাজিৰা কৰা মানুহ যিসকল শ্ৰমিক তেখেতসকল ওলাই যাবই লাগিব গতিকে কি কৰিব লাগিব তেখেত যিসকল মানুহ আমাৰ গাঁৱত কাম কৰে খেতিয়কসকলে কাম কৰাৰ সময়ত কিন্তু হাত দীঘল চোলা পিন্ধি ল'ব গৰমৰ দিন হাত দীঘল চোলা কেনেকৈ পিন্ধিব কিন্তু কটনৰ হাত দীঘল চোলা আপুনি পিন্ধিব হা আৰু ভৰিত গামবুট বা সেই জাতীয় কিবা যদি পিন্ধে তেতিয়া আপোনাৰ অৰ্থাৎ আপোনাৰ গাটোত কিন্তু মহে কামুৰিব পৰা জাগা নাথাকে 1 নম্বৰ 2 নম্বৰ ৰাতি যেতিয়া ঘৰত শুব আঁঠুৱাখন ল'বই নহলে ধুনা দিব সন্ধিয়া হলে ঘৰত মহবোৰ খেদিবৰ কাৰণে আজিকালি লিকুইড পায় ৰিপেলেন্ট মস্কিটো ৰিপেলেন্ট হেবোৰ লগাব পাৰে গুটে মহবোৰ ওলাই যাব আৰু যিসকল মানুহে পাৰে য'ত তেওঁলোকে গাহৰি চাহৰি ঘৰত পালন কৰে গাহৰি বা হাঁহ বা হেবোৰ খোৱা কোঠাৰ পৰা মানে থাকা ঘৰৰ পৰা অলপ যিমান পাৰে দূৰত হেবোৰ পুহিব লাগে যিমান পাৰে দূৰত তাৰ উপৰি হে মহটো কিন্তু বেমাৰটো গাহৰিটো কামুৰাৰ কাৰণে হে বেমাৰটো হৈছে গতিকে হেতু গাহৰিটোকো কিন্তু আপুনি মহে খোৱাৰ পৰা বচাব লাগিব কেনেকৈ আঠুৱা লগাই দিব বা গাৰ্ডিং কিবা এটা দিব যাতে মহ কামুৰিব নোৱাৰে গতিকে আপুনি চেইনটো আপুনি ভাঙি দিলে হয়নে সেকেন্ডলি জাপানিজ এনকেফেলাইটিছৰ কাৰণে ভ্যাকচিন ইজ অলসো এভেইলেবল আজি দিনত কিন্তু ভ্যাকচিন এটা পায় আৰু খুব এটা কষ্টলি নহয় এসময়ত চৰকাৰ এভেইলেবল নাছিল চৰকাৰে ডিস্ট্ৰিবিউট কৰিছিলে এতিয়াও চৰকাৰে মাজে মাজে ক'বাত কিছুমান এন্ডেমিক ডিস্ট্ৰিক্ট কিছুমান ডিস্ট্ৰিবিউট কৰে কিন্তু আমাৰ অসমত কিন্তু ভ্যাকচিনটো এতিয়া কমাৰ্চিয়ালি এভেইলেবল ফাৰ্মাসিত গতিকে আৰু খুব বেছি দামো নহয় গতিকে ভ্যাকচিনো মানুহ কিন্তু ল'ব পাৰে 3 নম্বৰ ক্ষেত্ৰত যেতিয়া মানুহৰ জ্বৰ হয় জ্বৰ যেতিয়া হ'ব এদিন বা দুদিন ঘৰত আপুনি চাই ল'ব পাৰে কিন্তু যদি মূৰৰ বিষ বাঢ়ি গৈ থাকে আপুনি ডিঙিটো ভাজ কৰিব পৰা নাই মানে ইয়াতে ডিঙিটো লাগি ধৰিছে বা হাত ভৰিবোৰ টানি ধৰিছে আপুনি কথাখিনি উল্টা পুল্টা কৈছে মানে ভালকৈ বুজি পোৱা নাই কনফিউজড হৈ আছে তেতিয়া কিন্তু আপুনি দেৰি নকৰাকৈ পলম নকৰাকৈ আপুনি
ডক্টৰৰ ওচৰত ইমিডিয়েটলি যাব কিন্তু জাপানিজ এনকেফেলাইটিছ আৰ্লি ষ্টেজত যদি ধৰা পৰে আৰ্লি ষ্টেজত যদি ট্ৰিটমেণ্ট কৰিব পাৰে এই সাইড ইফেক্টছবোৰৰ পৰা বাচি থাকিব পাৰে তাৰপিছত আমাৰ ডেংগু যদি হয় এট দ্য সেম টাইম আপুনি হস্পিটেল গ'লে ব্লাড পৰীক্ষা কৰিলে বস্তুটো ধৰা পৰিব চিকিৎসা হ'ব চিকিৎসা হ'লে আপুনি আৰোগ্য হ'ব পাৰিব কিন্তু চিকিৎসা যদি নকৰে দিলে যদি কৰে এটো কিন্তু আপোনাৰ মৰ্টেলিটি হ'ব পাৰে আপুনি কিন্তু মৃত্যুৰ মুখলৈ যাব পাৰে গতিকে প্ৰিভেনশনটো অত্যন্ত দৰকাৰী খুব দৰকাৰ দৰ্শক আছে আমাৰ ফোন লাইনত লৈছো আপোনাক স্বাগতম জনাইছো আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ সমস্যাটো জনাওক হেল্ল' হয় কওক মই ওদালগুৰি জিলাৰ ডিচেম্বৰ উমাৰীৰ পৰা কৈছো হয় মোৰ গাটো ঘুটাই সৰু সৰু ঘামুচিৰ দৰে গুটি ওলাই বাৰু আৰু ৰ'দত ওলালে গাটো বেছিকৈ ঘুটাই সমস্যাটো তেখেতৰ হয় হেতু একেবাৰে গৰমৰ দিনৰ কমন প্ৰবলেম গৰমত যিসকল মানুহ আক্ৰান্ত হয় বা গৰমৰ দিনত দেখা যায় প্ৰথমতে আপোনাৰ যেটো হৈছে উদালগুৰিৰ বাইদৰ যেটো হৈছে গাত সৰু সৰু ঘামুচিৰ দৰে হৈ যায় এটো আমি হিট ৰেছ বুলি কওঁ ডাক্তৰী ভাষাত হিট ৰেছৰ নেক্সট ষ্টেজটো হৈছে হিট ক্ৰেম্পছ মাসল ক্ৰেম্পছ মানে ভৰিৰ মাংসবোৰ বিখাব বা পেটৰ মাংসবোৰ বিখাব তাৰ পিছত হৈছে হিট এক্সজশন আৰু ফাইনালি হিট ষ্ট্ৰোকটো এগেইন ডেডলি বস্তু লগে লগে হস্পিটেলাইজ কৰি চিকিৎসা নকৰিলে কিন্তু আকৌ মৃত্যুৰ মুখত পৰিব আমি প্ৰথমলৈ কওঁ ঘামুচি তো আপনার হইছে এক নম্বর কথা আপনার যদি কাম না থাকে বা দরকার যদি নহয় রোডত নুলাব দুই নম্বর কথা রোডত যেটা ওলাব সদায় লুজ ফিটিং কাপড় কটন কাপড় পিন্ধিব যাতে রোড আপনার বডিত ডিরেক্টলি এফেক্ট কৰিব নোৱাৰে তিন নম্বৰ আপনি এটা ছাতি লব বা ডাঙৰ টুপি এটা পিন্ধিব যাতে গাত রোডটো ডাইরেক্টলি নপৰে পাঁচ নম্বৰ আপনি কাম কৰি যদি যাব লাগে বাহিৰত উপায় নাই যাব লাগে কামখিনি কৰি যেতিয়া ঘৰত উভতি আহিব আৰু আপোনাৰ ঘৰত যদি পানীৰ অভাৱ নাই তেতিয়া আপুনি গাও ধুব বা নহলে বালতিত ঠাণ্ডা পানীত কাপোৰ তিয়াই পেলাই পুৰা গাটো স্পঞ্জিং কৰিব গাটো মুছি দিব তেতিয়া আৰু ৰাতিকে আপুনি গাত অলপ পাউডাৰ লৈ পেলাই যদি থাকে মই ভাবো 2-3 দিনৰ ভিতৰত আপোনাৰ ঘামুচিখিনি লাহে লাহে কমি আহিব কিন্তু ইয়াতে এটা কথা আপুনি কিন্তু নুখুজাব আপুনি যদি খুজাই নহয় বডিত হিষ্টামিন ৰিলিজ হয় আৰু খুজাব মন যাব খুজাতে ইনফেকশন হৈ গলে কেয়াৰতকে গুটি দীঘল হ'ব আপুনি ডাক্তৰৰ ওচৰত আকৌ দৌৰ দিব লাগিব তেতিয়া হে আপুনি যদি ডাক্তৰৰ ওচৰত যাব মন নাই এখিনি কৰক আপুনি ভালে থাকিব নিশ্চয় আৰু দৰ্শক আছে ফোন লাইনত হয় আপোনাক স্বাগতম জনাইছো আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ প্ৰশ্নটো কৰক হেল্ল' মই তাৰমানে টিভি চেট দিলো নম্বৰটো হয় হয় প্ৰশ্নটো কৰক এতিয়া প্ৰশ্নটো মানে কি আৰু হাঁপানি টাইপৰ বস্তু এটো এনে আমি এই টেবলেটটো পঢ়িবলৈ খাই পেলাই কি থাকা যায় মানে কি হৈ আছে সমস্যাটো কি হৈ আছে এতিয়া হাঁপানি আছে আপোনাৰ আচ্ছা বুজি পাইছো কিমান বয়স আপোনাৰ আপোনাৰ কিমান বছৰৰ পৰা হাঁপানি বেমাৰ আছে বহুত দিন হৈছে আচ্ছা ঠিক আছে বহুত দেৰি হৈছে যে এক নম্বৰ কথা হাঁপানি বেমাৰটো কেহনাও ভাল নহয় ঠিক আছে গতিকে মাজে মাজে কমি থাকব মাজে মাজে বেছি থাকব গতিকে আপনি ঔষধৰ ব্যৱহাৰ কৰি থাকবাই লাগব কিন্তু এটা কথা মনত ৰাখবা লাগব যদি আপনি যদি সিগাৰেট খায় সিগাৰেটটো নাখাব হ্যাঁ দুই নম্বৰ কথা ধুলি থাকা জায়গাত বেছি কৰি নাচব আৰু গেলিও মুখা এখন মাছ যিখান আমি কওঁ করোনাৰ সময়ত মানুহ যে পিনছিলে মাছ খান এখান কিন্তু পিনি থাকব হ্যাঁ এই তিনটা আপনি কৰক তাৰ উপৰি আপোনাৰ যদি ঘৰত শংখ যদি আছে শংখটো সদায় বজাব শংখটো বজালে কি হ'ব আপোনাৰ লাংজৰ এক্সাৰসাইজ এটা হ'ব আৰু যদি শংখ নাই আপোনাৰ বেলুন ঘৰত বেলুন লৈ পেলে বেলুন ফুলাব সদায় ফুলাওতে আপোনাৰ লাংজৰ এটা এক্সাৰসাইজ হ'ব এটা কেপাসিটি এটা স্লোলি লাহে আমাৰ যেনেকৈ বডি বিল্ডিং কৰোঁতে পথাটো খিনমিন থাকে তাৰপিছত মাছলৰ এক্সাৰসাইজ কৰোঁতে মাছলখিনি বাঢ়ি যায় ষ্ট্ৰং হৈ যায় সিমিলাৰলি একেমতে আমি যদি সদায় শংখ বজাওঁ বা বেলুন যদি সদায় বজাওঁ ফুলাওঁ তেতিয়া আমাৰ লাংজৰ কেপাসিটিটো বাঢ়িব লাংজৰ এটা এক্সাৰসাইজ হ'ব আৰু হাঁপানিৰ যেটো ডিগ্ৰী হে ডিগ্ৰীটো বহুত কমি যাব আৰু আপুনি ভালে থাকিব পাৰিব কিন্তু এই যিখিনি মই প্ৰিভেনচনৰ কথা ক'লো সেইখিনি আপুনি মানি চলক মানে দৰব খোৱাৰ উপৰিও এইখিনি কৰিব লাগিব নিশ্চয় ধন্যবাদ জনাইছো দৰ্শক গৰাকীক আমি আৰু কথা পাতি যাম বহু ফোন লাইনত দৰ্শক ৰৈ আছে হয় আপোনাক স্বাগতম জনাইছো আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ প্ৰশ্নটো কৰক হেল্ল' হয় মই পাঠশালাৰ পৰা কৈছো হয় কওক মই মানে মোৰ এটা ভাগিন আছিল 7 বছৰীয়া তেওঁৰ মানে এই হাতত এই গুটি সেই কিবা ওলাইছে আৰু চকুতো ওলাইছিল কিন্তু চকুৰ তলৰ সেইখিনি কমিছে এতিয়া হাতৰ সেইখিনি আছে গুটি ওলাইছে
এইটো গৰমত ওলাইছে ঘামুচিৰ নিচিনাই চাগে হৈছে খুব সম্ভৱ গতিকে আপুনি ঠাণ্ডা পানীত কাপোৰ তিয়াই পেলাই বস্তুখিনি আস্তে আস্তে পুহি দিব অলৰেডি আগতে কৈছিলোঁ পুহি হেৰি কৰিব বাচ্চাটো যাতে ভতিজাটো আপোনাৰ ৰ'দত যাতে নাযায় আৰু গৰম ঠাণ্ডা ৰুমত ৰাখিব চেষ্টা কৰিব য'ত ফেন চলে বা হাৱা চাৱা অলপ চলে আৰু ঘৰৰ কোঠাকেইটাত যদি খুব ৰ'দ পৰে বিশেষকৈ ৰাতিপুৱা ৰ'দটো আৰু পিছবেলা ৰ'দটো যদি বেছি কৰি পৰে সেই কোঠালিকেইটাত কিন্তু খিৰিকীখিনিত অলপ ডাঠ পৰ্দা লগাব যাতে ৰ'দৰ ডাইৰেক্ট প্ৰভাৱটো কমি আহে 100% বন্ধ কৰিব নোৱাৰে কিন্তু সেইটো যদি কমি থাকে বহু মাত্ৰাত ভাল হৈ থাকিব 2 নম্বৰতে পাউডাৰ অলপ দিব পাৰিব খুজতিটো কমাবৰ কাৰণে আৰু যদি খুজতিটো খুব বেছি হয় তে কেলেড্ৰিল লোশন বুলি লেচন এটা পায় ফাৰ্মাচীতে কিনিব পাৰিব কেলামিন লেক্টোকেলামিন বা কেলামিন লোশন সেইটো লগালে লাহে লাহে সেইটো কমি আহিব আন এগৰাকী দৰ্শক আছে আমি লৈছোঁ হয় আপোনাৰ পৰিচয়টো দিয়ক প্ৰশ্নটো কৰক হেল্ল' হেল্ল' হয় কওক মই বদলগুৰিৰ পৰা ক'লো মই মানে বহি থাকিলে 15 মিনিট 20 মিনিট চকীত ভৰিখনৰ পাতাখন খুব বিষায় ভৰি পতাখন বিষায় তেখেতৰ বহি থাকিলে বহি থাকিলে উঠিলে ভৰিৰ পতা খোজকাঢ়িব লাগে বিষায় গম পাইছোঁ ভৰি পতা বিষৰ বহুত কাৰণ আছে আৰু আপুনি যদি বেছি দেৰি বহি থকাৰ পিছতহে যদি ভৰিখন বিষায় আন সময়ত যদি নিবিষায় খুব সম্ভৱ আপুনি বহুতে চাগে নাৰ্ভত প্ৰেছাৰটো বেছি কৰি পৰে এডাল নাৰ্ভত তলত নামি যোৱা গতিকে মই ভাবোঁ আপুনি এবাৰ ডাক্তৰৰ ওচৰত চিকিৎসা কৰি পেলাই যদি নাৰ্ভৰ কিবা কম্প্ৰেশ্যন বেহে জাতীয় হৈছে এনেকৈ ট্ৰিটমেণ্টটো আগবাঢ়িব লাগিব আৰু কিছুমান সৰু সামান্য এক্সাৰচাইজ কিছুমান আছে ব্যায়াম কিছুমান আছে সেইখিনি যদি আপুনি নিয়মীয়াভাৱে কৰি থাকে আপোনাৰ এইখিনি কমি যাব কিন্তু ইয়াৰ লগত দুটা কথা আপোনাৰ প্ৰেছাৰ আছে নেকি আপুনি চাব এবাৰ পৰীক্ষাটো কৰাই ল'ব চুগাৰ আছে নে এবাৰ পৰীক্ষা কৰাই ল'ব আৰু থাইৰয়ডটো ঠিকে আছে নে পৰীক্ষা কৰাই ল'ব এই তিনিটা যদি ঠিকে থাকে তেতিয়াহ'লে মই যিটো কথা কৈছোঁ সেইটো কাৰণেই হৈছে আৰু যদি নিয়মীয়াভাৱে শুদ্ধকৈ আপুনি যদি ব্যায়ামকেইটা কৰে লাহে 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 এই বস্তুখিনি আপুনি কমি আহিব নিশ্চয় আন এগৰাকী দৰ্শক আমি লৈছোঁ হয় আপোনাৰ পৰিচয়টো দিয়ক প্ৰশ্নটো কৰক হেল্ল' হয় কওক হেল্ল' মই ডিব্ৰুগড়ৰ পৰা কৈছিলোঁ হয় কওক মোৰ এই ছোৱালীজনী গ'ল্ড ব্লাডাৰ হৈ আছে তাৰমানে হয় এই অপাৰেশ্যন হ'বলগীয়া হৈ আছে এতিয়া বেমাৰৰ পিছত অপাৰেশ্যন কৰিম বুলি ক'লে মানে ডাক্তৰে এতিয়া এই তাৰ মানে মেন্সটো হোৱা নাই এতিয়া এমাহ পাৰ হৈ গ'ল মেন্সটো হোৱা নাই মানে আচ্ছা আপোনাৰ ছোৱালী যিহেতু অলৰেডি গল্ড ব্লাডাৰ ডায়েগন'চিছ গল্ড ব্লাডাৰ চাগে পাথৰ হৈছে এইটোতো অপাৰেশ্যন কৰিবই লাগিব ডাক্তৰে যিহেতু কৈছে আচ্ছা মেন্স নোহোৱাৰ বহুত কাৰণ থাকে 1 নম্বৰ হয়তো গাত হয়তো তেজ কমি হ'ব পাৰে 2 নম্বৰ এটা আৰ্লি পিউবাৰ্টিয়েল গাৰ্লছ যাক কয় মানে বয়সবোৰ যাৰ কম 15, 16, 17, 18 বছৰ ছোৱালী কেতিয়াবা মেন্সটো অনিয়মীয় হৈ যায়ও যে মাহৰ মূৰে যে হ'ব সেইবুলি কথা নাই কেতিয়াবা 45 দিনো হয় কেতিয়াবা দুমাহো মূৰতো হয় বহু ক্ষেত্ৰত দেখা গৈছে কিন্তু এইসকল কিন্তু আইৰণ আৰু ফলিক এচিড যদি ৰেগুলাৰলি খায় লাহে লাহে বস্তুটো ৰেগুলাৰাইজ হৈ যাব 3 নম্বৰ কথা যিহেতু আপোনাৰ ছোৱালী এটা অপাৰেশ্যন এটা কথা এটা মনত সোমাই গৈছে তেওঁৰ কিন্তু এটা ষ্ট্ৰেছ এটা ক্ৰিয়েট কৰিছে ষ্ট্ৰেছ বাঢ়িলেও কিন্তু মেন্স ইৰেগুলাৰ হয় গোটেইকেইটা বস্তু হয়তো লগ লাগি পেলাই কাৰণো হ'ব পাৰে গতিকে খুব বেলেগ ইমান চিন্তা কৰিব নালাগে অপাৰেশ্যন হৈ যোৱাৰ পিছত অপাৰেশ্যন লাহে ভাল হৈ যাব তাই অট'মেটিকেলি মেন্সটো তাই ঠিক হৈ যাব বুলি মই ভাবিছোঁ আন এগৰাকী দৰ্শক লৈছোঁ হয় পৰিচয়টো দিয়ক প্ৰশ্নটো কৰক হেল্ল' হয় কওক মোৰ মানে হাজবেণ্ডৰ মানে কেলষ্ট্ৰলটো বাঢ়িছে 120 নে কিমান আছিল এতিয়া 921 হৈছে বা 921 বহুত বেছি দেখোন দৰৱ খাইছে নে কিবা নাই সেইটো ভুল নকৰিব ইমিডিয়েটলি দৰৱ খাওক কলেষ্ট্ৰলটো প্ৰথমতে ইমিডিয়েটলি কমাওক তাৰপিছত আপুনি খাদ্যত খোৱা বস্তু আপুনি নিয়ন্ত্ৰণ কৰিব লাগিব তেলজাতীয় বস্তু ফেটি জাতীয় বস্তু আইচক্ৰীম বেকাৰীৰ কেক বিস্কুট সেইবোৰ একদম বন্ধ 3 নম্বৰ শাক পাচলি বেছি কৰি খাব লাগিব 4 নম্বৰ ফল বেছি কৰি খাওক আৰু ৰঙা মাংস যেনে খাচী মাংস পাঠা মাংস একদম বন্ধ কৰি দিয়ক আৰু গাজ ওলোৱা বুট মগু সেইবোৰ খাব ফল মূল বেছি কৰি খাব আৰু সেউজীয়া শাক বেছি কৰি খাব আৰু তেওঁ সদায় ব্যায়াম কৰিব দিব ৱাকিং বা চাইক্লিং কৰিব দিব সদায় নকৰিলে কিন্তু বেছি কলেষ্ট্ৰল হাৰ্টত এফেক্ট কৰিব কিডনিত এফেক্ট কৰিব বেলেগ অংগত এফেক্ট কৰিব পিছত কিন্তু বহুত কষ্ট পাব 600 কিমান নে 900 কিমান ক'লে বহুত বেছি দেৰি নকৰাকৈ আপুনি ডাক্তৰৰ ওচৰত যাওক তেখেতৰ পৰামৰ্শ লৈ দৰৱ খোৱা আৰম্ভ কৰক কিন্তু দেৰি নকৰিব প্লিজ যে কলেষ্ট্ৰল বাঢ়ি গৈছে কোনো ধৰণৰ নখলৈকে থাকিলেও মানে লক্ষণ নাথাকে নেকি মই আপোনালোকৰ চেনেলতে বুক কৰাৰ আগৰ প্ৰগ্ৰাম কৈছিলোঁ কেতিয়াবা
নো সিমটমস মানে নফলেকি থাকাৰ পাছতো কোনো ধৰণৰ হ'ব পাৰে আপোনাৰ হঠাৎ কোনোবা ঘপকে হাৰ্ট এটাক হৈ গ'ল বা ব্লাড প্ৰেছাৰ বা ষ্ট্ৰোক এটা হৈ গ'ল বা কিডনিতে কিবা এটা হৈ গ'ল পৰীক্ষা যেতিয়া কৰিব তেতিয়া গম পাব যে আপোনাৰ কোলেষ্ট্ৰলটো ইমান হাই আছিল আপুনি যদি আৰম্ভণিতে যদি চিকিৎসাটো কৰিলে হয়তো আপোনাৰ ষ্ট্ৰোক নহ'ল হয় হয়তো আপোনাৰ হাৰ্ট এটেকটো নহ'ল হয় সেয়েহে যিসকলে অলৰেডি মই সদায় কওঁ যে ৰেগুলাৰলি ব্লাড টেষ্টটো মানুহে কৰিব লাগে আপুনি সুস্থ থাকক স্বাস্থ্যৱান হৈ থাকক কিন্তু বছৰত এবাৰ বা বছৰত 2 বছৰ মূৰত এবাৰ আপুনি ব্লাডৰ বেসিক প্যাৰামিটাৰ যিখিনি যেনেকৈ ব্লাড সুগাৰ কোলেষ্ট্ৰল থাইৰয়েড কিডনিৰ ফাংচনখিনি লিভাৰৰ ফাংচনখিনি আপুনি কিন্তু ৰেগুলাৰলি কৰিব লাগে আৰু তাৰ ওপৰত ডাক্তৰৰ পৰামৰ্শ লৈ পেলাই একশ্যন যদি লয় আপুনি কিন্তু স্বাস্থ্যৱান হৈ থাকিব পাৰিব নিশ্চয় আৰু দৰ্শক আছে আমি লৈছো হয় আপোনাৰ পৰিচয়টো দিয়ক প্ৰশ্নটো কৰক হেল্ল' হয় কওক মোৰ নাম সফিকুল হোসেন মই লখিমপুৰৰ পৰা কৈ আছোঁ হয় মোৰ বয়স 53 বছৰ হয় মোৰ প্ৰেছাৰ আছিলে মানে প্ৰেছাৰৰ টেবলেটো খাই থাকোঁ টেলমা AM নামটো এই প্ৰেছাৰটো তেওঁ বহুত বেছি হৈ আছে পৰহি তাৰ আগদিনাখনি লিখিব গ'লোঁ লখিমপুৰ মেডিকেল কলেজত তেতিয়া মোৰ তলত ওলাইছে 120 আৰু ওপৰত আছে 180 কিমান মানে আৰু প্লাছ মানে কি মোৰ গোটেই হাত ভৰিবিলাক অলপ জিনজিনাই থকা লিখা লাগে মাথাটো মই আজি অলপ দিন হৈছে মানে এনেকুৱা এটা প্ৰব্লেম পাই আছোঁ অকণমান তাৰ পৰা কিবা এটা দিহা পৰামৰ্শ হুছেইন ডাঙৰীয়া আপোনাৰ ব্লাড প্ৰেছাৰটো কিন্তু বহুত বেছি হয়তো আপুনি টেলমা AM আপোনাক কাম কৰা নাই হয়তো দৰৱটো বদলাব লাগিব 1 নম্বৰ কথা 2 নম্বৰ কথা আপুনি অলপ ডায়েটাৰী কণ্ট্ৰলো অলপ কৰিব লাগিব কেঁচা নিমখ আপুনি যদি ব্যৱহাৰ কৰে নকৰিব খাচী মাংস যদি বেছি কৰি খায় নাখাব ৰঙা মাংসটো একেবাৰে নাখাব শাক পাচলি বেছি কৰি খাব আৰু অলপ ফিজিকেল এক্টিভিটি ৱাকিং বা সাইক্লিং ৰেগুলাৰলি আপোনাৰ জীৱনত আনিব আৰু 5 নম্বৰত আপুনি যদি মেডিটেশ্যন যদি অলপ কৰিব পাৰে নহয় আপোনাৰ ব্লাড প্ৰেছাৰটো অলপ মাত্ৰাত কমি থাকিব কিন্তু মোষ্ট ইম্পৰ্টেণ্টলি আপোনাৰ ডাক্তৰৰ ওচৰত যাওক গৈ পেলাই আপোনাৰ ব্লাড প্ৰেছাৰ মেডিচিনটো কিন্তু ইমিডিয়েটলি কণ্ট্ৰল কৰক ডায়েষ্টলিক মানে তলৰটোক আমি ডায়েষ্টলিক বুলি কওঁ 120টো বহুতে বেছি 180 বছৰ বয়সৰ কাৰণেও বহুত বেছি গতিকে 180টো বহুত বেছি 120টো বহুত বেছি কিন্তু ইমিডিয়েটলি এইটো কমাব লাগিব দৰৱ বঢ়াব লাগিব ড'জ বঢ়াব লাগিব বা বেলেগ মলিকুলাৰ দৰৱ দিব লাগিব আপুনি ইমিডিয়েট আপুনি যিহেতু লখিমপুৰত থাকে বহুত দূৰত আপুনি লখিমপুৰতে কোনোবা ভাল ডক্টৰৰ ওচৰত গৈ পেলাই আপুনি এইখিনি কৰক অথবা আপুনি যদি গুৱাহাটীত আহে মোক লগ ধৰিব পাৰিব তেতিয়া মই বাৰু আপোনাৰ পৰামৰ্শটো দিম কিন্তু মই ভাবোঁ এইটো কাৰণে আপুনি গুৱাহাটী আহিব নালাগে আপোনাৰ লোকেল ডাক্তৰৰ ওচৰত দেখা কৰি পেলাই ইমিডিয়েটলি আপোনাৰ ব্লাড প্ৰেছাৰটো কিন্তু কমক নহ'লে কিন্তু আপোনাৰ প্ৰব্লেমছ হ'ব আৰু দৰ্শক আছে আমি লৈছো হয় আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ প্ৰশ্নটো কৰক হেল্ল' হয় কওক নমস্কাৰ হয় নমস্কাৰ ছাৰক মই এটা কথা সুধিব বিচাৰিছিলোঁ হেল্ল' হয় শুনি আছে কওক হয় তেখেতে শুনি আছে আপুনি প্ৰশ্নটো কৰক হয় ছাৰক মই সুধিব বিচাৰিছিলোঁ মোৰ তাৰমানে আঁঠুৰ ভৰি দুখন আঁঠুৰ আঁঠুৰ তলৰ পৰা ভৰি দুখন তাৰমানে মোৰ বিষৰ দৰে মানে ৰাতি শুব নোৱাৰো কামুৰি থাকে তাৰমানে দিনত খোজকাঢ়ি থাকিলে গম নাপায় কিন্তু শুবৰ টাইমত মানে মোৰ ভৰি দুখন অতি মানে কামুৰি থাকে বিষৰ দৰ লাগি থাকে মানে আৰু খোজকাঢ়িলেও কেতিয়াবা তাৰমানে মই অকণমান দুৰ্বল অনুভৱ কৰোঁ ভৰি দুটা আঁঠুৰ তলৰ পৰা কিন্তু ওপৰৰ চাইডে নহয় ছাৰক সুধিব বিচাৰিছোঁ ছাৰ কিবা পৰামৰ্শ দিয়ে নেকি নিশ্চয় নিশ্চয় আপুনি আপোনাৰ যদি ডায়েবেটিছ নাই হাইপাৰ টেনশ্যন নাই থাইৰয়ডৰ যদি বেমাৰ নাই তেতিয়াহ'লে আপুনি কেলছিয়াম টেবলেট এটা আৰু ভিটামিন ই আপুনি ৰেগুলাৰলি খাব কিছুদিন পিছত লাহে লাহে এইটো আপুনি দেখিব আপোনাৰ এইটো বস্তুটো কমি আহিছে বহুত মানুহৰ এইটো হয় এটা এজৰ পিছত অলপ ডেফিচিয়েঞ্চি অলপ হয় আমি যদিও খাওঁ ঠিকমতে বাকীখিনি কামো কৰোঁ কিন্তু ভিটামিন ই ডেফিচিয়েঞ্চি বা কেলছিয়াম ডেফিচিয়েঞ্চি এটা দেখা যায় সেয়েহে এটা এজৰ পিছত আমি সকলোৱে এইটো ইউজ কৰিব নেচেচিটি এটা হয় কাৰোবাৰ এইটো at the age of 50 হ'ব পাৰে কাৰোবাৰ 60 কাৰোবাৰ 65 বা 70 কিন্তু খাই থাকিলে এই প্ৰব্লেম যিটো কথা কৈছে মাসল স্পেজম মাসল পেইন ভৰি উইকনেছ কমি থাকিব ফোন লাইনত দৰ্শক আছে লৈছো হয় আপোনাক স্বাগতম জনাইছো আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ প্ৰশ্নটো কৰক লখিমপুৰৰ পৰা কৈছো হয় এই বুকুখন অকমান উশাহ নিশাত কষ্ট হৈ থাকে কিয় হয় এইটো উশাহ নিশাহত কষ্ট বুকুখন যদি উশাহ নিশাত কষ্ট হয় বহুত কাৰণ হ'ব পাৰে আপোনাক হাৰ্টৰ প্ৰব্লেম হ'ব পাৰে লাংজৰ প্ৰব্লেম হ'ব পাৰে কোলেষ্ট্ৰল প্ৰব্লেম হ'ব পাৰে চুগাৰৰ কাৰণে হ'ব পাৰে বা এচিডিটিৰ কাৰণেও হ'ব পাৰে গতিকে আপুনি মই ভাবোঁ যিহেতু আপোনাৰ অলপ বয়সত মানে ফোনত লাগিলে আপোনাৰ বয়স 50তকৈ বেছি নিশ্চয় হৈছে যেন লাগিছে মোৰ শুনি পেলাই গতিকে আপুনি এবাৰ ডাক্তৰৰ ওচৰত যাওক তেখেতে কেইটামান বেছিক টেষ্ট কৰিব লগতে ECG এখনো কৰি ল'ব যদি হাৰ্ট ৰিলেটেড যদি কিবা ওলায় দৰৱ খাব আৰু বেলেগৰ যদি কিবা প্ৰব্লেম হ'লে দৰৱ খালে আপুনি নিশ্চয় ভাল হৈ যাব কিন্তু আপুনি দেৰি নকৰিব যদি বুকুখনত হেঁচা মাৰি ধৰে বা উশাহ লোৱাত কষ্ট পাই আছে আপুনি বেছ যিমান জল্দি পাৰে সিমান জল্দি ডক্তৰৰ ওচৰত গৈ পেলাই চিকিৎসাটো লোৱাটো আপোনাৰ কাৰণে কিন্তু দৰকাৰী
আন এগৰাকী দৰ্শক আছে লৈছো আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ প্ৰশ্নটো কৰক হেল্ল' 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 হয় কওক মই গোলাঘাটৰ পৰা কৈছোঁ হয় মই মানে হেৰি বুকুখন কেতিয়াবা মাজে মাজে পুৰে আৰু হেৰি হেল্ল' বুকুখন আপোনাৰ মাজে মাজে পুৰে মাজে মাজে পুৰে আৰু কিবা বাওঁ হাতখন অকণমান জিনজিনাই থাকে সেইটো মানে সুধিবৰ কাৰণে মোৰ মানে প্ৰেছাৰ আছে বাৰু দৰৱ খাই আছোঁ আৰু এইখিনি কথা আপোনাৰ যদি বুকুখন মাজে মাজে জ্বলা-পোৰা কৰে বা অলপ পুৰে চাগে গেষ্ট্ৰাইটিছ আপোনাৰ এচিডিটি হয় চাগে সেইকাৰণে হ'ব পাৰে কিন্তু হাতখন জিনজিনিৰ কথা ক'লে গতিকে সেইটো হয়তো আকৌ হাৰ্টৰ পিনে যায় যদিও আপোনাৰ প্ৰেছাৰ আছে গতিকে এবাৰ মই ভাবোঁ ডক্টৰৰ ওচৰত যাওক এক্সামিন কৰক যদি হাৰ্ট ৰিলেটেড কিবা ইছ্যু হয় দৰৱ খাব লাগিব আৰু যদি হাৰ্ট ৰিলেটেড যদি ইছ্যু একো নাই চব ঠিকে আছে ক্লিয়াৰ তেতিয়াহ'লে আপুনি খাদ্যটো অলপ নিয়ন্ত্ৰণ কৰিব লাগিব বইল বস্তু বেছি কৰি খাব ভাজা বৰা বস্তু বেছি কৰি নাখাব আৰু ঘনাই ঘনাই অলপ কৰি খাই থাকিলে আৰু খাই উঠি ইমিডিয়েটলি খাই উঠিয়ে বিছনাত শুবকে নাযাব অলপ দেৰি আপুনি বহি থাকিব বা খোজ কাঢ়িব মই ভাবোঁ আপোনাৰ বুকু জ্বলা-পোৰাটো কমি আহিব যদিহে এইটো আপোনাৰ হাৰ্ট ৰিলেটেড নহয় সেয়ে ডক্টৰৰ ওচৰত গ'লে তেখেতে এক্সামিন কৰি আপোনাৰ পৰীক্ষা কৰি আপোনাক কৈ দিব পাৰিব সেই এনেকৈ আপুনি আগবাঢ়ি গ'লে আপুনি ঠিকে থাকিব নিশ্চয় আন এগৰাকী দৰ্শক আছে আমি লৈছোঁ হয় আপোনাক স্বাগতম জনাইছোঁ আপোনাৰ পৰিচয়টো দিয়ক আৰু প্ৰশ্নটো কৰক হেল্ল' হয় কওক হয় মই মৰিগাঁৱৰ পৰা ক'লোঁ হয় মৰিগাঁৱৰ পৰা ক'লোঁ আৰু হ'ল মোৰ মিছেছ কি কয় মানে খোজ কাঢ়িলে মানে মাথা ঘূৰণি হয় আৰু মানুহজনী খুব দুৰ্বল হৈ যায় তেখেতৰ চাগে গাত তেজ কম আছে যেন লাগিছে আপুনি যিটো কথা কৈছে খোজ কাঢ়ি মই মানে নেমকিয়াত গৈ পেলাই মানে হিমোগ্ল'বিন কিবা কিবি মানে পৰীক্ষা কৰিছিলোঁ হয় গোটেইখিনি নৰ্মেল দেখাইছে চিটি স্কিন কৰালোঁ তাৰপিছত মানে ECG কৰালোঁ তাৰপিছত মানে 4-5টা মানে পৰীক্ষা কৰালোঁ গোটেইখিনি মানে নৰ্মেল দেখাইছে খোজ কাঢ়িলে মানে মাথাটো ঘূৰি যায় মানে মানুহজনী দুৰ্বল হৈ আহে নাৰ্ভবিলাক টানি ধৰে আপনাৰ পৰীক্ষা যিখিনি কৈছে যদি নৰ্মেল যদি আছে তেতিয়াহ'লে অলপ ফাংচনেল প্ৰব্লেমো থাকিব পাৰে আৰু চিম্পটমেটিকেলি আপোনাক দৰৱ দিব লাগিব গতিকে মই ভাবোঁ আপুনি মৰিগাঁওটো গুৱাহাটীৰ পৰা বেছি দূৰ নহয় এবাৰ যদি আহি পেলাই লগ ধৰে আপোনাৰ ৰিপৰ্টখিনি গোটেইখিনি লৈ আহি পেলাই মোকে যদি লগ ধৰে চাই পেলাই দিলে নিশ্চয় আপুনি ভাল পাব কাৰণ আপোনাৰ যিখিনি কথা ক'লে এনে মূৰ ঘূৰণি ইউজুৱেলি ভাৰ্টিগৰ কাৰণে হয় কিন্তু চিটি স্কেনো যদি নৰ্মেল আছে আপোনাৰ ব্ৰেইনত একো নাই ECGও যদি নৰ্মেল আছে আপোনাৰ হাৰ্টতো একো নাই বাকী পৰীক্ষাও যদি চব নৰ্মেল আছে তেতিয়াহ'লে ৰোগীজনক অলপ ভালকৈ চাই পেলাই আৰু কি কাৰণত বস্তুটো হৈ আছে চাই লৈ পেলাইহে দৰৱ দিলে মই ভাবোঁ আপোনাৰ মিছেছ নিশ্চয় ভাল পাব সেয়েহে আপুনি যদি লৈ আহে এবাৰ মোৰ ওচৰলৈ মই চাই দিলে কিছু হয়তো উপকাৰ হয়তো আপুনি বেনিফিট পাব পাৰে নিশ্চয় আৰু ধৰক এতিয়া আমি আজি ভাইৰেল জ্বৰৰ বিষয়ে যদিও কথা পাতিলোঁ কিন্তু বিভিন্ন ধৰণৰ সমস্যাৰ বিষয়ে দৰ্শকসকলে ক'লে কিন্তু মই আকৌ ভাইৰেলৰ কথাটোৱে সুধিবলৈ বিচাৰিম যিহেতু এইবাৰৰ যিটো ভাইৰেলৰ লক্ষণ সেই লক্ষণটো খুব বেছি এনেকুৱা হৈছে যে গাৰ বিষ মূৰৰ বিষ আমি অকমান কোভিডৰ লগত সিমিলাৰ বুলি ধৰিব পাৰো আৰু বহু সময়ত এনেকেও আমি ভাবিছো যে কেনেবাকে আকৌ কোভিড হৈছে নেকি গতিকে এই যেটো আপুনি ক'লে যে জাপানিজ এনসেফেলাইটিস বা ডেংগু ইয়াৰ উপৰিও আৰু বেলেগ ধৰণৰ ভাইৰেল কিবা সংক্ৰমণ হোৱাৰ সম্ভাৱনা আছে নেকি সম্ভাৱনা নহয় অলৰেডি আছে মই প্ৰথমতে ক'লো ইয়েস অলৰেডি আছে আমাৰ যেটো ইনফ্লুয়েঞ্জা ভাইৰাছ H1N2 মনত আছে নে আজিৰ পৰা 5 6 7 8 10 বছৰ মান আগত হাহাকাৰ কৰি দিছিলে বাৰ্ড ফ্লু সোয়াইন ফ্লু যেটো কয় একদম সব জায়গাতে মানে মুৰ্গীবোৰ মাৰে গাহৰিবোৰ মাৰিছিলে গটিকে তাৰে এটা ভেৰিয়েন্ট H2N3 অলৰেডি অসমত পজিটিভ হৈছে এবাৰ হা তাৰে ভাইৰাছবোৰ কি হয় মিউটেশন হৈ থাকে তাৰমানে জেনাৰেশনটো বদলাই থাকে যেনেকৈ আমি কোভিডৰ ফাৰ্স্ট ওয়েভ সেকেন্ড ওয়েভ থাৰ্ড ওয়েভ ডেল্টা পালো ওমিক্ৰন পালো হেবোৰ সব ভেৰিয়েশন মিউটেটৰ আমি এটা কোভিডত যেহেতু এটা ভাইৰেল ইনফেকশন আমি সকলোৱে ভাইৰাছৰ বিষয়ে পঢ়িলো বা জানা হলো আগতো ইমান নাজানিছিলো এনে থৈ দিছিলো আৰু এটা কথা আমি মন ৰাখিব লাগিব যে আমি কোভিডটো কিন্তু বেলেগ ভাইৰাছৰ নিচিনা একে ভাইৰাছ কিন্তু কোভিডটো আমাৰ এনভাইৰনমেন্টৰ পৰা নাইকিয়া নহয় হা ভাইৰাছটো কেতিয়াও নাইকিয়া নহয় গোটে এটো নাইকিয়া নহয় আমাৰ লগত থাকিবই তাৰ উপৰিও এই যেটো ইনফ্লুয়েঞ্জা ভাইৰাছৰ কথা বা জাপানিজ এনকেফেলাইটিছ যেটো ভাইৰাছ বা ডেংগুৰ যি ভাইৰাছ হেবোৰো আছে তাৰ উপৰি এই ইনফ্লুয়েঞ্জা ভাইৰাছটো বা জাপানিজ এনকেফেলাইটিছ ভাইৰাছটো বা ডেংগু ভাইৰাছটো দে আৰ সিজনেল তাৰ মানে যেতিয়া পানী জমা হয় কাৰণ তেওঁলোক মস্কিটোহে স্প্ৰেড কৰে মস্কিটোটো ব্ৰিড হ'ব লাগিব মস্কিটো মানে মহটো কেতিয়া ব্ৰিড হ'ব যেতিয়া পানী জমা হ'ব ফ্লাড যেতিয়া হ'ব তেতিয়াহে মস্কিটো ব্ৰিড হ'ব
গতিকে সেই সময়ত সেইকাৰণে সিজনেল বুলি কোৱা হৈছে হোৱেৰ ইজ ৰেসপিৰেটৰি ভাইৰাছ যিবোৰ ইনফ্লুৱেঞ্জা ভাইৰাছ সেইবোৰ কিন্তু আমাৰ ড্ৰপলেট অৰ্থাৎ ড্ৰপলেট মানে কি বুজাম মই যদি কাহি দিওঁ বা কথা কওঁ আমাৰ কিবা এটা পৰিলে তাত বস্তুটো স্প্ৰেড কৰে সেই আমি মাস্কখন আমি কোভিডৰ সময়ত যিটো ইউজ কৰি আছিলোঁ সেই মাস্কখন যদি আমি পৰিধান কৰোঁ তেতিয়াহ'লে মোৰ যদি বেমাৰটো আছে আপোনাৰ গালৈ নাযায় আৰু আপোনাৰ যদি বেমাৰটো আছে মোৰ গালে নাহে বোথ ৱে প্ৰটেকশ্যন বস্তুটো দিয়ে সেয়েহে আমি কিন্তু মাস্কখন পিন্ধি থকাটো খুব দৰকাৰ সেকেণ্ডলি আমি ভাইৰাছটো মই ক'লোঁ যেতিয়া আমাৰ ভাইৰেল লোডটো যেতিয়া বেছি হয় তেতিয়া আমি আক্ৰান্ত হ'ম গতিকে ভাইৰেল লোডটো আমি কেনেকৈ কমাই ৰাখিব পাৰোঁ কিমান ভাইৰাছ আপোনাৰ গাত আহিব সেইটো আপোনাৰ কণ্ট্ৰল নাই কিন্তু হাউ ইউ ৰেছপণ্ড আপুনি কেনেকৈ ফাইট বেক কৰে সেইটো আপোনাৰ ওপৰত কণ্ট্ৰল আছে আপুনি কি কৰিব খুব বেছি কৰি পানী খাব ফ্লুইডছ বেছি কৰি খাব মইতো কৈ আছোঁ সদায় পানী বেছি কৰি খাব ফ্লুইডছ বেছি কৰি খাব তাৰ উপৰিও জিংক ভিটামিনছ শাক ফল মূল বেছি কৰি খাব মাছ মাংস বেছিকৈ ইউজ কৰিব যাতে আপোনাৰ বডি ইমিউনিটিটো ইম্প্ৰুভ হয় এইখিনি কৰিলে আপুনি টু এ লাৰ্জ এক্সটেণ্ট আপুনি কিন্তু বাচি থাকিব পাৰিব কিন্তু আপুনি কোৱাৰ দৰে কোভিড হৈছে নে ইনফ্লুৱেঞ্জা ভাইৰাছে হৈছে সেইটো লেবৰেটৰী টেষ্ট কৰিলেহে গম পোৱা যাব হোৱাট এভাৰ ইট মে বি ট্ৰিটমেণ্টটো কিন্তু চিম্পটমেটিক গতিকে চিম্পটমেটিক চিকিৎসা হ'ব আৰু বেষ্ট প্ৰিভেনশ্যন ইজ বেটাৰ দেন কিয়ৰ গতিকে আমি মাস্কখন লৈ থাকিব লাগিব বাহিৰৰ পৰা গ'লে হাতখন পানী দিয়ে চাবোন দিয়ে ধুব লাগিব হাত নোধোৱাকৈ একো বস্তু খাব নালাগিব আৰু যদি আমাৰ এনেকুৱা চিমটমছ দেখা যায় মূৰৰ বিষ চকুৰ পৰা পানী ওলাইছে কাহি আছোঁ নাকৰ পৰা পানী ওলাইছে আমি গম পাম যে মই এটা ভাইৰাছ ইনফেক্টেড মানুহ হৈছোঁ সেয়েহে মই নিজেও কিন্তু আমি নিজকে সেল্ফ কণ্ট্ৰল কৰি অলপ ঘৰতে আইচলেট কৰি থ'ব লাগিব 2 দিন বা 3 দিন বা 4 দিন চিমটমছখিনি ভাল নোহোৱালৈকে ভাল হোৱাৰ পিছত মই আকৌ সমাজত মিলি যাওঁ প্ৰব্লেম নহয় নিশ্চয় দৰ্শক এগৰাকী আছে আমি লৈছোঁ হয় আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ প্ৰশ্নটো কৰক হেল্ল' হয় কওক হয় মই গুৱাহাটীৰ পৰা কৈছোঁ মোৰ তাৰমানে কি হ'ল এই মাজতে আজি 4-5 দিন মানৰ আগতে মই মানে কি হ'ল এই হেংকো চাবোনটো দি কাপোৰ দুটামান ধুইছিলোঁ হা তাৰপিছত এতিয়া কি সেইটো কাৰণে নে কিহৰ কাৰণে হ'ল এই তলুৱাৰ ছালবিলাক এৰি গৈছে আঙুলি আগফালৰ আঙুলিৰ ছালবিলাক এৰি গৈছে ওপৰৰ ছালটো ছাৰ্ফৰ কাৰণে এলাৰ্জি হ'ল নে কিহৰ কাৰণে হ'ল ক'ব নোৱাৰো দুইটা হাতৰে এটা মানে অকল আঙুলিকেইটা হয় সেইটো খুব কমন প্ৰব্লেম কেতিয়াবা কিবা এটা কম্পজিশ্যনৰ কাৰণে হৈ যায় কিবা এটা এলিমেণ্টৰ কাৰণে হৈ যায় গতিকে 1 নম্বৰ কথা আপুনি সেই বস্তুটো ইউজ নকৰিব 2 নম্বৰ আপোনাৰ যদি এই বস্তুটো আগতে হৈছে বা ভৱিষ্যত নহ'বৰ কাৰণে আপুনি গ্লাভছ যদি ইউজ কৰি পেলাই কাপোৰ চাপোৰ যদি ধুৱে নহয় আপোনাৰ কিন্তু কণ্টেক্ট ডাৰ্মাটাইটিছ বা এলাৰ্জিক ৰিয়েকশ্যনখিনিৰ পৰা আপুনি বাচি থাকিব পাৰিব গতিকে তেখেতে গ্লোভছ পিন্ধি কামখিনি কৰিব পাৰে আৰু সেকেণ্ডলি এই যদি পাৰ্টিকুলাৰ ব্ৰেণ্ডটোৱে যদি তেওঁক এলাৰ্জি কৰিছে ব্ৰেণ্ডটো সলাই লওক নিশ্চয় আন এগৰাকী দৰ্শক আছে হয় আপোনাৰ পৰিচয়টো দিয়ক আৰু আপোনাৰ প্ৰশ্নটো কৰক হেল্ল' মই পাঠশালাৰ পৰা কৈছোঁ হয় কওক মোৰ কিবা মাজে মাজে অলপ কঁকালখনো বেদনা কৰি থাকে কমজোৰ কঁকালৰ বিষ আপোনাৰ ওজন কিমান ঠাণ্ডাৰ দিনত হ'লে অলপমান বেছি গৰমৰ দিনত বিষটো কমি থাকে ওজন কিমান কম থাকে ঠাণ্ডাৰ দিনত বেছি হয় অলপ হয় ওজন কিমান আপোনাৰ ওজনটো ওজন মতা 53 কেজিমান আছে কিমান 53 ওজন বেছি নহয় ঠিক আছে আপুনি কি কাম কৰে মই তাৰমানে দোকানত চাকৰি কৰোঁ এই বাচন দোকানত আচ্ছা তেতিয়াহ'লে 2-3টা কথা আপুনি মনত ৰাখোঁ যদি আপোনাৰ কঁকালৰ বিষ আছে 1 নম্বৰ কথা আপুনি কঁকালৰ এক্সাৰচাইজ কৰিব লাগিব ব্যায়াম কিছুমান আছে একদম নিয়মীয়াভাৱে সদায় কৰি থাকিব লাগিব 2 নম্বৰ ভাৰী বস্তু কঁকালত জোৰ দি ডাঙি নকৰিব 3 নম্বৰ কথা আপুনি বিছনাৰ পৰা উঠিব যেতিয়া শুই উঠোঁতে সদায় কাটি হৈ পেলাই উঠিব মানে কঁকালটো চিধাকৈ উঠিবৰ কাৰণে চেষ্টা নকৰিব 4 নম্বৰ বহুত দেৰিৰ কাৰণে আপুনি কঁকাল বহি নাথাকিব এটা জেগাতে 5 নম্বৰত আপুনি কঁকালত গৰম খেক দিব মালিচ নকৰিব গৰম খেক দিব আৰু যেটো এক্সাৰসাইজ আছে এক্সাৰসাইজখিনি যদি আপুনি কৰি থাকে লাহে লাহে আপোনাৰ কঁকালৰ বিষটো কমি আহিব আপোনাৰ কঁকালৰ মাসলখিনি ষ্ট্ৰং হৈ যাব আপুনি ভালে থাকিব পাৰিব কিন্তু এখিনি যদি নকৰে আপোনাৰ কিন্তু এটো ঘনাই ঘনাই বস্তুটো হৈ থাকিব নিশ্চয় আজি যেহেতু অনুষ্ঠানৰ সময় শেষ হৈ আহিল আমি সামৰিব লাগিব যিসকল দৰ্শকে অংশগ্ৰহণ কৰিলে ধন্যবাদ জনাইছো আপোনাকো ধন্যবাদ জনাইছো বহু ব্যস্ততাৰ মাজত আপুনি অনুষ্ঠানলৈ আহিলে তাৰ কাৰণে ধন্যবাদ আপোনাৰ কথাখিনি পৰা দৰ্শকসকল নিশ্চয় উপকৃত হ'ব ধন্যবাদ আৰু সময় শেষ হৈ অহাৰ লগে লগে আজিলৈ দুপৰীয়াৰ অতিথিৰ পৰা মই স্বৰ্ণালীয়ে বিদায় লৈছো ধন্যবাদ আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ